এভরিওয়ান, আপনার সকলকে মোর চ্যানেলের আন একটা ভিডিওল স্বাগত জানাইছো। আর আজি একবারে পাকঘরের মি আর আজি ফোনটো মি হাতলে দিছো, কারণ মই দিয়া মাংস বনাম। আমি দুমাহ মানে হল দেবাশিষর বেমার হওয়ার পর আমি মাংস আমি নয় আমি ব্রয়লার খাওয়া নাছিল, কিন্তু আজি ইমান খাওয়া খাওয়া লাগিছে, সেখানে ব্রয়লার বনাম। এখানে মিয়ে ব্লগ করব, মিয়ে ব্লগিং স্টার্ট করব। মি কো বলে চ্যানেলটা খুলিব লাগে, বেলে চাব মো মানুষে নাচায় মো আসলে বনায় আছে আজি বনাই আছো মানে ব্রয়লার মাংস। আমি ইয়াতে মাছ বনাই আছে, আহিছে আলহী এজন মামা ঘরের ভাইটি। বহুতে কয়েছিল যে মামা ঘরের কোনো নাহে নি, কোনো নাহে নি। বহুতে দেখাবলে কয় যে আমার ই হয়েছে মামা ঘরের ডাঙরটো লড়া, আর সরটো দেখিয়ে থাকে ভিডিওত, হি আহে। এতিয়া অহা হওয়া নাই বাৰু, মামা ঘৰত কোন কোন আছে কি কথা সব দেখাবলে কৈ থাকে, কিন্তু মামা নাই। মামা ঢুকালে, ককাও ঢুকালে, আছে বৌ মামি ইহঁতি দুটা, আৰু বাবু গৈয়ে থাকে, মইহে এই পৰি কাৰণে যোৱা হোৱা নাই। ই হায়াৰ ছেকেণ্ডেৰী ফাইনেল মানে কমপ্লিট কৰি পেলাই এতিয়া এক্সামৰ বাবে পঢ়ি আছে। অলু আমাৰ সৰু বি বেলেগ ব্লগ কৰে ন, আৰু ইয়াক এতিয়া ভাত খাই যাবলৈ কৈছোঁ, কাৰণ সেই ক'লোৱে নহয় মাংস বহুদিন খোৱা নাই, সেইকাৰণে বোলো ইও আহিছিলে থাকিব ক'লোঁ। কিন্তু ভাত পানী খাই যাবগৈ, মামাৰ ঘৰত একেবাৰে, মামাৰ ঘৰ একেবাৰে ওচৰতে, আমাৰ ঘৰৰ পৰা 1 কিলোমিটাৰমান আঁতৰত, ৰাতি অহা যোৱা চলিয়ে থাকে আমাৰ। এয়া আমাৰ পৰিমাণো ইয়াক চাইছে, ইয়ালে ভয় কৰে, চুলিখিনিয়ে দিগদাৰ কৰি দিছে। মাই গড, কৰিয়ে মাম মাম খাই ৰেডি। এতিয়া মাহঁতে মাম মাম খাব, তাৰপৰা থাকিম মায়ে মই, হয় নহয় মায়ে মই কোন থাকিম, টোপনি আছে নি, চুলিয়ে দিগদাৰ হৈছে। আৰ্ট কৰি দিয়া, আৰ্ট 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 কৰি দিয়া, বাই বাই কৈ দিয়া, অহ বাবা কৈ দিয়া, বাই বাই, মামা গ'লগৈ, মামা গ'লগৈ, বাই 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 বাই। চুমতা দিয়া, চুমতা দিয়া, পুবু চুমতা দিয়া দিয়া, এয়া বাই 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 বাই, চুমতা দিয়া, অঁ দিয়া, ও চফা নহয় ও ছোৱালী। আমার ভাত খালে এনেকে লাগে, আমার এই ভাগর দাঁত গজা নাই, নাজানো কেলে আঠ মাহ সোমাই গেল কিন্তু দাঁত গজা নাই, মানে হবও পারে দেরিতে। আৰু এয়া হৈছে ৰাতিপুৱাৰ ভিডিঅ', ভাত পানী খোৱা মেলা এইবোৰ ভিডিঅ' কৰি নাথাকিলোঁ, কাৰণ বহুত বেছি গৰম, খাই বৈ পেলাই মামাহঁতৰ ভাইটি গ'লগৈ, তাৰপাছত ওচৰতে যিহেতু কৈছোঁৱে, আৰু এইটো এটা পাৰ্চেল আহিছিলে, বাবুকে কৈছিলোঁ যে অৰ্ডাৰটো দি দিবলৈ, আৰু কিনো তেতিয়াহ'লে আপোনালোকেও ধুনীয়াকৈ চাব পাৰিব। আৰু আচলতে পৰিলে ধুনীয়া এটা বস্তু আহিছে, বস্তুটোনো কি কৈয়ে দিছোঁ যে তাইলৈ এখন ডাইনিং টাইপৰে যিখন টেবুলত তাই বহি মেলি পেলাই নিজেই খাব পৰা হ'ব, মানে বিচাৰিব বিচাৰে ন, সেইকাৰণে খাবও পাৰিব বহি মেলি পেলাই, আৰু তাত বহাই থ'লে ধুনীয়াকৈ চলা ফুলা ফুৰাও কৰিব পাৰিব, সেইকাৰণে এখন অৰ্ডাৰ কৰিলোঁ দুইটাই চাই মেলি পেলাই। আৰু লাগেও, অনবৰত কোচত লৈ থাকিলে তাই এতিয়া বাৰু থিয় ডঙা দিছে, কিন্তু অনবৰত কোচত লৈ থাকিলে বেয়াও যে, সেইকাৰণে অকণমান বহাই মেলি দিবলৈও, আগৰ যিখন ৱাকাৰ আছিলে সেইখন দিয়াৰ পাছৰে পৰা তাই থিয় হ'ব লৈছে, আৰু মানে চুচৰিব ষ্টাৰ্ট কৰিছে, আৰু সময়ো হোৱা নাই বাৰু, তথাপিতো এইখন ভাল দেখিলোঁ,
সেইকাৰণে এখন অৰ্ডাৰ কৰিছোঁ আৰু বহুত ধুনীয়া মেটেৰিয়েলৰ হয়। দামটো যদি আপোনালোকে বিচাৰে কমেণ্ট কৰিব, আপোনালোকৰ অকণমানি বাচ্চালে ল'ব পাৰিব। বহুত বেছি হেভি হয়, মানে ষ্ট্ৰং, একো মানে এই কমজোৰ হেৰি নহয়, মেটেৰিয়েলৰ নহয়, বহুত বেছি ষ্ট্ৰং আৰু ভাল আহিছে। সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এতিয়া আনবক্সিংটোতো হৈয়ে আছে, কিন্তু এইখন লগোৱাৰ ওপৰত অকণমান দিগদাৰ আহি গ'ল, গোটেই লাংখালিংখি এসোপামান আহিছে। এইখন এতিয়া বাবুকে কৈছোঁ, তাক ঠিক কৰি দিব, কিন্তু অৱশেষত কি হয় আপোনালোকেও তেতিয়াহ'লে চাই থাকক। আৰু এইখিনিলে গৈছেগৈ আৰু, আৰু তাৰপাছত তাৰ কিবা ফোন আহিলে, সি সেইকাৰণে যাব লগা হ'ল, আৰু মি আৰু মই এইখিনি ঠিক ঠাক কৰিলোঁ। কিন্তু এয়া চাওকচোন যিকেইটা, চাব দেই কেনেকৈ বেঁকা হৈ আছে, বেঁকা হৈ মানে পৰি যায়। আৰু আচলতে খোৱাবই জনা নাছিলোঁ, সেইকাৰণে তেনেকুৱা হ'ল। তাৰপাছত ইউটিউবত ভিডিঅ' চাই মেলি পেলাই এইখন আমি ধুনীয়াকৈ বনাবলৈ পৰা হ'লোঁ, আৰু ইউটিউবতে ভিডিঅ' চাই মেলি পেলাই কৰিছিলোঁ। তাৰপাছত লাহে লাহে ইমান ওখকৈ আচলতে দিবলৈ অকণমান ভয়ো লাগে, কাৰণ ঘপককৈ পৰি যাব বুলি পেলাই, বা মানুহ থাকিলেতো বেলেগ কথা, কিন্তু এনেকৈও অকণমান বহাই চালোঁ। তাৰপাছত মানে ষ্টিককেইডাল খুলি পেলাইও তাইক বহাই চালোঁ, ষ্টিককেইডাল খুলি তাত চকা লগাবলৈ আহিছে, চকা চাৰিটা। আৰু এতিয়া মই ধুনীয়াকৈ এইখিনিক তেতিয়া কৰি লওঁ, আৰু এইফালে আমাৰ পৰিমাণো ৰেডি হৈ গ'ল। চাওক এইজনী আমাৰ পৰিমাণো বহি বহুত ফূৰ্তি পাইছে, তাই কি কি চাইছে আচলতে তাইহে জানে। আৰু চাওকচোন মুখখন কেনেকুৱা জানি কৰিছে। তাৰপাছত এই ষ্টিককেইডাল খুলি একেবাৰে যিটো চকা লগোৱাৰ হেৰি আছিলে তাতে লগাই দিলোঁ, আৰু এইজনী চকা লগাই পেলাই তাই এনেকৈ এতিয়া গাড়ীৰ দৰে ঘূৰিব পাৰিব, আৰু সেইখন ট্ৰেতে তাইক কিবাকিবি খাব দিব পৰা হ'ব, চাফা চিকুণ কৰি মেলি পেলাই। আৰু এনেদৰে তাই শিকিব লাহে লাহে, প্ৰত্যেকটো ষ্টেপ, প্ৰত্যেকটো খোজ আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ, কাৰণ ইয়াতে সঞ্চিত হৈ থাকিব। আৰু মোৰ গোটেই দিনটো এনেদৰেই যায়গৈ, অকণমান তাইৰ লগত থকা, অকণমান ঘৰৰ নিজৰ নিজৰ কাম কৰা। আৰু এয়া চাওকচোন ধুনীয়াকৈ নতুন যিখন ডাইনিং, ডাইনিংখনো নহয় আচলতে, গাড়ীৰ নিচিনাই হৈছেগৈ, আৰু তাতে তাই টোপনি গুচি গ'ল। এয়া জোতা চোতা পিন্ধি ৰেডি। তাৰপাছত এয়া চাওক ককাৰ ওচৰত, তাই ককাই আচলতে গুৰুসেৱা কৰি আছিলে, কিন্তু তাইও গৈ মেলি পেলাই বহি ল'লেগৈ আইতাৰ লগত। মানে মিয়ে বনাই আছে চুনুহত, চুনুহত হেৰি আহিছে শিলচৰ যাব, কাৰণটো কৈ দে মিৰ মুখে শুনক তেতিয়া। কিন্তু এইফালে আমাৰ ফৰকাটিং ষ্টেচন হৈ পেলাই যাব শিলচৰলৈ, শিৱসাগৰ চাহ পানী অকণ দি থৈ আহিমগৈ, 5 মিনিট ৰ'ব চাগে। 5 মিনিটত মানে জীয়েকক কেতিয়াবা দেখা নাই ন, ডেৰমাহমান হ'ল দেখা নাই যে, সেইকাৰণে লগ কৰিবলৈ যাব। এইফালে ৰুটি বনাই, ৰুটিয়ে চাহে দি থৈ আহিব। তাৰপাছত কোন কোন যায় জানো, যাম যদি যায়। আলু আলু ভাজি বনাব চাগে, তাই মানে আলু ভাজিয়ে এনেকৈ ৰুটি খাই খুব ভাল পায়, সেইকাৰণে এয়া দি থৈ আহিমগৈ। আৰু যাব মানে চুনু, চুনু হিৰক আৰু চুনুহঁতৰ মানে শাহুমা মা আৰু চুনুৰ দেউৰেক, তাৰ নামো চুনুৱে, সেইকাৰণে আমাৰ আৰাধনাৰ নাম চুনু আৰু আৰাধনাৰ চাকৰি পাইছে শিলচৰত,
সেইকাৰণে তালে যাব আপুনি মি ভোজনালয় চাব পাৰিব কৈছোঁ। আৰ্ণা ব্লগত নিয়ে দেখা পাব এই মি ভোজনালয় বিখ্যাত ভোজনালয়ৰ পৰা এতিয়া বনি আছে ৰুটি আৰু আলু ভাজি। মোৰ ওলাই মেলি হৈ গ'ল, মিহঁত ওলাই আছে, মা ওলাই ওলাবলৈ গৈছে, দেউতা নাযায় কাৰণ দেউতা ঘৰত থাকিব, আৰু এইফালে ৰুটি ভাজি, এইফালে ৰুটি ল'লে আৰু এইফালে ভাজি হৈ আছে কাৰণ মোৰ আগতীয়াকৈ ওলাই মেলি হৈ গ'ল। টপটো আৰাধনা ভাগৰে পিন্ধি লৈছোঁ, দেখি মানে চকড হৈ যাওক তাই, কাৰণ মোৰ ভাগৰ মই এনেকুৱা নিপিন্ধিছিলোঁ, কিন্তু এতিয়া চবেই পিন্ধো। আৰু এইফালে ভাজি বনাই আছোঁ, কি বনাই আছে চবতে আৰাধনাৰ ফেভৰেট এনেকুৱা ভাজি, এনেকুৱা ভাজিৰ লগত ৰুটি খাই তাই বহুত বেছি ভাল পায়, সেইকাৰণে অকণমান এনেকৈ ভাজি লৈছে। আৰু হয়তো হয়তো মানে কি জীয়েকবোৰৰ প্ৰতি মাকৰ এনেদৰে মৰম থাকে, মানে জীয়েকবোৰৰ প্ৰতি বুলি নহয় ল'ৰা ছোৱালীৰ প্ৰতি মাক দেউতাকৰ মৰমবোৰ সদায় অতুলনীয়, নহ'লে ইমান মানে দূৰেই হয়। ইমানখিনি কৰি মেলি আকৌ এতিয়া আমি ইহঁতক লগ কৰিবলৈ যাওঁ, লাইটবোৰ ভালকৈ দিয়া কৰি নাই, পানী গিলাচ খাই লওঁ। এয়া ওলাই মেলি ৰেডি, চাৰপ্ৰাইজ ভিজিট দিব। এয়া আমি ওলাই মেলি পাই গ'লোহি আমি ষ্টেচন, আৰু অলপ পাছতে সিহঁতি আহিব, বাবুৱে চাই আছে কি সারপ্রাইজ হয় না নহয় আপোনালোকে সাবলে রেডি থাকো, আমিও রেডি আছো। সারপ্রাইজ ফ্লপ মারিব না, সারপ্রাইজ যদি ফ্লপ মারে হাঁহি দিয়ে বৌ, বৌ হাঁহি দিয়ে, বৌ হাঁহি দিয়ে, আদৰ দিব কৈছে, বৌক চাব খোজে। আমাৰ চাৰপ্ৰাইজতে চাৰপ্ৰাইজ, আমাৰ পংকজ শইকীয়া আহি ইয়াৰ পালে, আমাৰ পেহী ল'ৰা, এয়া ধেৰ চাৰপ্ৰাইজ, তেতিয়া যায়গে আৰু মনটো অলপ বেয়াও লাগি আছে চাগে। আমাকে
বাই বাই দাদা দেই। ওচৰলৈ নিনিবি, এই সেইডোখৰ পৰি যায় মানুহ। বাই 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 বাই। এটা চলো ঘাট চলো, আমাৰ ছাৰপ্ৰাইজ বাৰু ছাকচেছফুলেই হ'ল বাৰু, কিন্তু আমি 5 নম্বৰ দবাত সোমাব লাগিছিলে, সোমাই দিলোঁ 6 নম্বৰ, কিন্তু পাৰ হৈ যাওঁতে আমাক দেখা পালে আৰাধনাই, দেখা পাওঁতে তাই মাতিলে বুলিয়ে, নহ'লে বাৰু পিছত ফোন কৰিলোঁ বাৰু। ৰেল ষ্টেচনত আহি এনেকৈ ৰঙা চাহ এনেকৈ পুৰি খোৱা এটা মজা আছে। আমাৰ উপাসনা বৰা ৰুটি খাই আছে, বোলে মা অকণমান সময়ৰ বাবে লগ পালোঁ যদিও তাই ভালপোৱা আলু ভাজি আৰু ৰুটি মিয়েদি পঠালে, আৰু এনেদৰেই সিহঁতি গ'লগৈ। আচলতে বহুত দিনৰ মূৰত পৰিয়ে দেখিছে বাবে অকণমান ভয় খালে, আৰু এনেদৰে 2 কপিমান ফটো মাৰিছিলোঁ আৰু ইয়াতে সাঁচি ৰাখিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু এয়া সুনুৱে ল'ব বিচাৰি আছিলে বাবে কান্দি আছে, আৰু তাই ধুনীয়াকৈ চিপ্ছ মানে মেংগ' ফ্ৰুটি কিনি দিছিলে, কিন্তু চিপ্ছটোতো খাব নোৱাৰি। এয়া তাই অকল মানে সেই তাইক বহু দিনৰ মূৰত দেখি পেলাই ফেকুৰি ফেকুৰি কান্দিছে, আচলতে খুবেই খুন্দা মাৰি ধৰিলে হয়তো তাইৰ ভাগৰ। আৰু আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে শেষ কৰিছোঁ, আপোনালোক সকলো সুস্থ থাকক তাৰে কামনা কৰিছোঁ।